Betty. Nudah na peso. Hey. Sayang sana. ল'ৰাটোৱে নহয় এইফালে কালি ঘৰ যাব তাৰ কাৰণে কাপোৰ পেকিং কৰিছে কাপোৰ পেকিং কৰোঁতে কৰোঁতে গডৰেজে ওলাই বহিছে দুইজনীয়ে ঠিক কৰি আছে এটা কাম গোটেই গডৰেজটো ঘৰত লৈ যা মই একেলগত ড্ৰেছ কৰিম বোলা টুক টুকাই চাই আছে বোলা কুক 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 হাই পাই গলা মোক নকৰিব হাই পাই গলা সেইফালে হাই কৈ দিয়া হাই গুড মৰ্ণিং হে গাইজ আসসালামু আলাইকুম নমস্কাৰ সকলোকে মই নতুন এটা ভিডিঅ'ত স্বাগতম জনাইছোঁ আশা কৰিছোঁ আপোনালোক সকলোৱে ভালে আছে মোৰ পিছে আপোনালোকৰ দুটা আশীৰ্বাদত ভালেই তো আজি নতুন এটা ভিডিঅ'লৈ আপোনালোকৰ ওচৰলৈ আহি গ'লোঁ মই এতিয়া উঠিলোঁ উঠি ফ্ৰেছ হৈ এগিলাচ পানী গৰম পানী খাই ল'লোঁ আৰু এইফালে জোনালী মানে মাকেতো উঠি গ'ল বেটীৰ মাকে কাম কৰি আছে সেইটো কাৰণে জোনালীক খুৱাই মই ক'লোঁ মই যাওঁ আগত মই ফ্ৰেছ হৈ আহোঁ তাৰপিছত তই যাবি এতিয়া মই আহিলোঁ এতিয়া বেটীৰ ওচৰত মই থাকিম আৰু আজি আমি যাম ঘৰ আমাৰ লগত আমি অকলে নাযাওঁ আজি আমাৰ লগত লৈ যাওঁ বেটীক লৈ যাম মাকক নিদিওঁ হয় নাই আমি লগত যাবা নে জেঠাৰ লগত যাবা কোৱাচোন কাৰ লগত যাবা তই ভিডিঅ'টো আৰম্ভ কৰিলোঁ চাই যাব ভিডিঅ'টো একেবাৰে শেষৰলৈকে তই উঠ আকৌ বাপৰে এতিয়া 9:30 বাজিছে আৰু এই ঘৰতো 10টালৈকে শুই থাকে এয়া বেটিয়ে মোক ধৰিছে চব ধৰিব লাগে তাক চব ধৰিব লাগে এতিয়া আৰু এইজনী উঠাই আছোঁ অথনিৰ পৰা নুঠিছে আমি ঘৰ যাব আছে মই এইখিনি জাপা মেলা কৰি দিলোঁ মোৰ চুলি এতিয়া বিচনা ঠিক কৰিব আছে ঠিক আছে নেদেখা বাৰু ফুচুকে দেখাম ফুচুক আমি ঘৰলৈ বুলি ৰেডি হৈ গ'লোঁ এইফালে বাবলিৰ বেগ এইফালে মোৰ বেগ এইফালে মোৰ হাতত লোৱা বেগ আৰু বাবলিৰ হাতত লোৱা বেগ এয়া সেইটো কাৰণে বাবলিৰ হাতত লোৱা বেগ নাই আৰু এতিয়া বেটীক মই ধৰিম মাকে বেটী আজি অলপ আমনি কৰিছে আৰু ইমান জিদ্দি হৈ গৈছে বেটী ইমান সৰুতে দে বেটীক লওঁ অঁ বেটী ৰেডি বেটী একেবাৰে বেটী এইফালে কোনফালে চাব থামনেল মই অটত বহি থামনেল বনাম এইফালে আমি দুটাই ৰেডি পুৰা এইফালে জোনালীয়ে বোলে মোক ভাৰী বস্তু দিলে দাঙিলে বোলে জোনালীৰ দুখ লাগে সেইকাৰণে মোৰ হাতৰ পৰা বেগ লৈ ল'লে কিন্তু মই কিন্তু খালী নাই খোৱা বোৱা নাই হেল্ডি খানা খাইছোঁ হেল্ডি খানা আমি গৈ আছোঁ এয়া বাবলিৰ বেগ লৈ ল'লোঁ এইফালে মোৰ বেগ কাৰণ মোৰ বেগটো ভৰাই ল'লে ক'তনো জেগা নহ'ব তাৰপিছত মই এনেকৈ লোৱাত মানে বাবলি এটি হাঁহিছে জোনালী হাঁহিছে তো এতিয়া আমি গৈ আছোঁ এইফালে বাবলি আৰু মাক জীয়েকে পূৰা ছেম কিন্তু মিলাই কিনে পিন্ধা নাই মিলি গ'ল এতিয়া আমি গৈ থাকোঁ ভাগৰ লাগি গৈছে পাগলা নেকি এতিয়া আমি ইয়াৰ পৰা চেপন যাম চেপনত তাত গাড়ীত উঠিম ডাইৰেক্ট মৰাণৰ গাড়ী মই লিপষ্টিক লগালোঁ যে তো মই অনা দেখি জোনালীও অনালে ভণ্টিও অনালে তো এতিয়া মানে ভণ্টি অনোৱা নাই বৰ্তমান অৰ্ডাৰ দি থৈছে আৰু চবেই মানে কালাৰটো ভাল পাইছে আৰু কোনো বগা কোলা কোনো কথা নাই চবৰ স্কিনতে শ্বুট কৰিব এইটো কালাৰ তো এতিয়া আমি গৈ থাকোঁ জীয়েকে টুকুৰ টুকুৰ চাই থাকিব টুকুৰ অঁ চাই ইয়াত ইমান ধুনীয়া লাগিছে চা
টুকুৰ টুকুৰ কিয়া দেখতে হো শুই যাব এতিয়া এইফালে আমি আহি পাই গ'লোঁ চেপন এতিয়া মই ইয়াতে বহি ভিডিঅ' মানে থাম্বনেইল বনাই আছোঁ আৰু ইয়াৰ পৰা এতিয়া আমি একেবাৰে মেজিক ল'ম বা গাড়ী মানে বাছতে যাওঁ বা উইংগাৰতে যাওঁ ডাইৰেক্ট মৰাণত উঠিম আৰু এইফালে মই কিবা চিৰিয়াছ টপিকত কথা পাতি আছোঁ আমি আহি পাই গ'লোঁ আমি আহি পাই আৰু এতিয়া অথনিবাৰ মোৰ গাত ইমানেই এনাৰ্জি আছিলে ইমানে এনাৰ্জি এই গাড়ীত উঠাৰ পৰা মানে মোৰ এনাৰ্জি ক'ত গ'ল কি গাটো ইমানেই বেয়া লাগিছে আৰু এনাৰ্জি শেষ হৈ থাকে তাৰপিছত এতিয়া মানে আৰু হে নোখোৱাবি বৰা চাউল খুৱাই আৰু এতিয়া হেৰি এইটো কি কয় আমি ঘৰ আহি পাই গ'লোঁ ভালে ভালে আৰু অলপ বজাৰত কাম আছিলে কিন্তু মা মোক ফোন কৰি বাৰে বাৰে কৈছিলে সোমাই আহিবি কিন্তু গাত মানে ইমানে বেয়া লাগিলে গাটো সেইকাৰণে নোসোমালোঁ আহি গ'লোঁ আৰু সঁচাকৈ মানে মাকৰ ঘৰ মই যে ইমান ডাইট মেইনটেইন কৰি আছোঁ ইয়াত আহি মানে ডাইটটো মই অলপো খেলি মেলি হ'ব দিয়া নাই কিমান মানে মায়ে কয় এইটো খা সেইটো খা সেইটো খা কিন্তু মই কিমান কষ্ট কৰি ৰখাইছোঁ একমাত্ৰ ময়ে জানো সঁচাকৈ যে মাকৰ ঘৰ আহিলে কোনো ডাইট চাইট কৰিব নোৱাৰি কিন্তু মই কৰিছোঁ এইফালে মমায়েক ভাগিনীয়ে খেলি আছে আৰু এতিয়া মই পটককৈ চেঞ্জ কৰি আপোনালোকক লগ পাই আছোঁ এইফালে মই কুৰ্তা চিলাবলৈ দি থৈ গৈছিলোঁ সেয়া ৰেড কালাৰ এনেকুৱা ছেম মোৰ পিংক কালাৰ আছিলে আপোনালোকে বহুতে কৈ আছিলে নহয় এতিয়া এইটো ৰেড কালাৰ হয় এয়া আৰু ইয়াৰ পেণ্টটো নিউ হয় দেই নিউ হয় তো এইটো ৰেড কালাৰ হয় দেখাত লাগিছে পিংক কালাৰ বুলি আৰু হাতত এনেকৈ দিয়া হৈছে বাকী এতিয়া মই আৰু এযোৰ কাপোৰ চিলাবলৈ দিম তো কালিয়ে টেইলাৰজনে আহি দি থৈ গ'ল মই পিন্ধিছোঁ কাফতান নাইটি যিটো পিন্ধিবলৈ মোৰ বহুত বেছি মন যায় তাৰ কি হ'ল মোৰ পিন্ধিলে মানে তোক নাই দেখুৱা তো পিন্ধিলে মানে মোক বেছি শকত লাগে তো এতিয়া অলপ ক্ষীণাইছোঁ যে তো সেইটো কাৰণে পিন্ধিব পাৰিছোঁ কিন্তু মোৰ নহয় ভণ্টি ভাগৰ হয় আৰু এতিয়া মই লৈ ল'ম তো এতিয়া ভণ্টিয়ে বেটিক খুৱাই বোৱাই শোৱালে মানে দেখিলে গেট খা খা আৰু এইফালে পাকঘৰত এইফালে ঢেকীয়া শাক ভাজি এতিয়া মই সজনা বনাম বাপৰে ইমান গান নে তোৰ বাহ তোক কোনে পায় আৰু মানে মই যিমানখিনি কাপোৰ চাপোৰ মানে ইয়াৰ পৰা মা বেগতে লৈ গৈছিলোঁ এতিয়া মোৰ নিজৰ বেগ চেগ মই ইয়াত ঠিক কৰিলোঁ ইয়াতে মই ভৰাই দিলোঁ আদৰ ইমান আৰু আইনা থাকিব নালাগে আঁতৰ এয়া মোক এয়া আইনাত বেছি ভাল লাগে কিন্তু আমাৰ আইনাটোৰ অৱস্থা নাই ইয়াত ষ্টিকাৰ লগাম কিন্তু আমাৰ ঘৰৰ কামেই একো হয় নাই এইটো ডিজাইন নিউ অঁ মোক মিক্সিত সেই সৰিয়হখিনি মাৰি দে মাৰি দে আকৌ একো নহয় ন তাৰ গানৰ উজান চানো লগৰকেইজনী লগ পালে ভাল লাগে এতিয়া লগ পালোঁ তাইকে খুব নাচ মাছৰে মানে সৰিয়হটো কেলৈ বিচাৰিছে মাছ দি বনাবি তেনেহ'লে চাবৰ খোৱা হৈ গ'ল মই খাই আছোঁ কাৰণ সজনা খাবলৈ কাৰণে মই ইমান ভাল পাওঁ কিন্তু এইটো খোৱাত যাবৰ ইমান দেৰি লাগে এইটো খোৱাত কি কৰিম উপায় নাই এতিয়া মই কমেণ্ট এটা পঢ়ি আছিলোঁ এতিয়া মোক বোলে পপি বৰা বুলি লিখা আছে যে মোক দেখিছিলে মৰাণত তো দেখিলে মাত লগাবা তেতিয়া মোৰ আৰু বেছি ভাল লাগিব আৰু জোনালীয়ে কি কৈছে মোক আৰু অমলিপাৰ কথা কেলে নক'লে বোলে এতিয়া খাই বৈ ল'লোঁ এতিয়া অলপ খোজকাঢ়ি আৰু মানে মোক লাগি আছে মোক বিচনাই মাতি আছে বুলি তো সেইটো কাৰণে অলপ খোজকাঢ়িলোঁ ডাইৰেক্ট খাই বিচনাত যোৱাটো বেয়া কথা খোজকাঢ়ি এতিয়া মানে জুৱেলাৰী এইবোৰ খুলিম একেবাৰে লাইট মই মানে এনেকৈ ডিঙিত চেন পিন্ধি থাকিবলৈও বেয়া পাওঁ এনেকৈ ফুলি পিন্ধি থাকিবলৈও বেয়া পাওঁ আৰু খাৰু মই একেবাৰে পাতলা খাৰুটো পিন্ধি থাকিব লাগে ন চবেই মানে কাণফুলিও পিন্ধি থাকিব লাগে একেবাৰে লাইট ৱেইট মই পিন্ধোঁ কিন্তু এতিয়া যিহেতু ঘৰ আহিছোঁ সেইটো কাৰণে পিন্ধোঁ আৰু এতিয়া খুলি দিম খুলি কিনে পাতলাবোৰ পিন্ধি মা
সেই ফুলিকিনে টপ কাম ফুলিকিনে কি ক'ত থলা মা মই সেই কিছু থৈ যোৱা নাছিল এই আম্মাই মোক দিছিলে যে কিবাটো ভাল লাগে এই কেজোৰো ভাল লাগে একেবাৰে চিম্পল হয় মণিপুৰী গল্ডৰ হয় এই এইযোৰ আনি ল'লোঁ আৰু এতিয়া মানে কি হৈছে মই কণ্টিনিউ আপলোড কৰিছোঁ আজিৰ ভিডিঅ'টো মই কালি আপলোড কৰিছোঁ কোন ধৰণৰ মানে আগৰ ভিডিঅ'বোৰ নহয় একেবাৰে মানে লগালগ শ্বুট কৰিছোঁ লগে আপলোড কৰিছোঁ তো ভাবিছোঁ ভিডিঅ'টো ইয়াতে শেষ কৰোঁ যদি ভাল লাগিছে প্লিজ লাইক কৰিব কমেণ্ট কৰিব যিসকল নতুন চাই আছে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব আৰু ইনষ্টাগ্ৰামত যিসকলে এতিয়ালৈকে মোক ফ'ল' কৰে তাত গৈ মোক ফ'ল' কৰি দিব তো আজিলৈ বাই বাই নতুন ভিডিঅ'ত আকৌ লগ পাইছোঁ ভিডিঅ'টো একেবাৰে শেষলৈকে চাবলৈ বহুত বেছি ধন্যবাদ তো